কেনেকে কপিছে মানুহেটো কোনো উছৰ সুবিয়া মানুহ কোনো একোটা রেমেডি দিয়া নাই বৰখনতে তিতি আছে তে কাপোৰ চাপৰে মুহৰি বস্তা দি দিছো ভাত নো কোত খাব বিখতে টাচ কৰিব দিছে সব ও ভালই যাবা দে বেজি দিম ভালই যাবা দে হুন ও দেহা আমাৰ আগতে এটা মই রেস্কিউ কৰিছিলোঁ নাম গুনু গুনগুন দেহা মানুহ বুলি মাতো কি আছে কি পৰি থাকিলি কোনো মানুহ ওলাই নাহিলে অ ঈশ্বৰ এইটো খা বেটা এইটো খা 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 মানু খা খোৱা খা খোৱা বিষাইছে খোৱা নোখোৱা ও দেহা কি কৰিবা আকৌ এটা কুকুৰ ৰাস্তাত কালি গাড়ীয়ে খুন্দিয়ালে পৰি আছিল দাদাই গাড়ীত তুলি আনিলে কিন্তু একো কৰিবলৈ দিয়া নাই এতিয়া ভেটেনেৰিও পোৱা নাই ইমিডিয়েট ৰেমেডি দিব লাগিছিলে বেজি যোৱাবাৰ এটা তুলিছিলোঁ তেনেকৈ ৰাস্তাত পৰা এক্সিডেণ্ট হোৱা সেতিয়াও আছে ভাল হৈ আছে বহুত ভাল হৈ গ'ল আৰু আকৌ এটা আমি নহবা এ বেছি খাবা খোৱা খোৱা ভাল হ'বা দেই বেটা কৰ হয় তুমি কৰ হয় তুমি ল'ৰা গুণ দুখ পালে বাৰু অ' হো আমলৈ পূৰাই খাইছে আগৰ নিচিনাই অ বাচিব লাগিব বৰষুণত তিতি আছিলে ন পুৰা তিতি আছিলে কোনো মানুহে ওলাই নাহে পাই সঁচাকৈ দেই কালিয়ে হ'ল নেকি এইটো খাম এটা খা আগতে আগতে এটা ভালেই থাকিবি ভাল খা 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 মোৰটো দাঙিব পাৰিছে অকণমান কালি ৰাতিটো পৰি থাকিলে সেইদিনাখনকো আমি আগৰটো গুণুকৰ লগালগে লৈ আনো নহয় জানো কোনো মানুহে ওলাই নাই ঐ জীৱ জন্তু বুলি জীৱ জন্তুনো কি দিলৈ আমাৰ ঘৰলৈ আহিলি যেতিয়া অকণমান বাচা হ'ল আৰু কালি ইমিডিয়েট যদি বেজী চেজি এটা দিয়াহেঁতেন ভাল পালেহেঁতেন ওচৰৰ মানুহবিলাকো কম নহয় দেই আচৰিত ধৰণৰ ভাল হ'ব ৰ ভাল হ'বি দে তাক গাত দি দিওঁ সেইটো ভাল বস্তা হয় নাই ধোৱা বস্তা শুই তাক ভাল হ'বি দে না ভাল হ'বি দে ধুনু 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 এইবোৰ আমলৈ পূৰা খাই আছে আকৌ এইটো এইটো মালিচ কৰি দিলে ভাল হ'ব ক'ত দুখ পালি বেটা সেইটো মোহাৰি দিয়কচোন সেইটো অঁ ইফালে আমলৈ পৰা খাই আছে নি
বেশি খাবি না, এটু এটা এটু এটু এইটু খাইছে নি, সেইটো এটা ঢেৰ আমলৈ পূৰা খাইছে ৰাতিটো গোটেই। সেইকাৰণে গুণুক যেনেকৈ সেই ৰাতি উঠাই নিলোঁ যে ন, তো এতিয়া ৰেস্কিউ কৰা হৈছে এতিয়া কুকুৰ, মানে ৰাস্তাত এক্সিডেণ্ট হোৱা কুকুৰ ৰেস্কিউ কৰিছোঁ। কালি কালি আবেলিয়ে বোলে এক্সিডেণ্ট হ'ল। কোনো মানুহে চাওকচোন বাৰু, কোনো মানুহে কুকুৰটোক উঠাই নানিলে, আমাৰ দাদাই উঠাই আনিলে, গোটেই আমলৈ পৰা খাই আছে। এইখিনি ভাগিলে বোধ কৰোঁ ডক্টৰ মতা হৈছে। ভাত দিছিলোঁ প্লেট উলিয়াই, খোৱা নাই। মোৰ হাতত বিস্কুটো আছে, এতিয়া বস্তা পাৰি দিছোঁ আৰু। কামোৰা নাই চক, বিপদ হৈছে কাৰণে বৰষুণ দিছিলে, ধৰ ধৰকৈ বৰষুণ দিছে। এয়া চকচোন বৰষুণ দিয়ে আছে, দি আছে চক বৰষুণত দি আছে। আৰু দাদাই গাড়ীত তুলি আনিলে, মোক কৈছে যে বনি এটা বস্তু তুলি আনিছোঁ, এটা বস্তু আনিছোঁ। কি বস্তু? এয়া খুবেই দুখ লাগিলে দাদাৰ। খুবেই নহয় যে ভিডিঅ' কৰি আপোনালোকৰ আগত দেখুৱাম, ইউটিউব কৰিম, কিন্তু মই এটা মেছেজ দিব বিচাৰিছোঁ যাতে সহায়ৰ হাতখন আগবঢ়াই দিয়ে। বেজী এটা দিব, দাঙি নিব, থৈ দিব, ডাং ভাল হ'লে ইনেও ইনেও মানে গুচি যাবগৈ। অন্ততঃ জীৱ জন্তু বুলি, পশুধন বুলি অকণমান মৰম চেনেহ কৰিব। সেনা ৰেলৰ খুন্দাত হাতীটো দুটা ভৰি ভাগিলে কোনো নাই, অসম গভৰ্ণমেণ্টৰ কোনো ভেটেনেৰি ডিপাৰ্টমেণ্ট নাই ভাল কৰিবলৈ। গড় এটা খুন্দিয়ালে, সেয়া চাওকচোন বাৰু পশুধনৰ কিমান অৱস্থা কাহিল। গাড়ীবিলাকে চলাওঁতে বাৰু চাই চাব নোৱাৰেনে কোনফালে কুকুৰ আহে, কোনফালে গৰু আহে, কোনফালে মানুহ আহে, খালী মহতিয়াই যোৱাটোৱে বিচাৰে। শুই থাকা দেই বেটা, শুই থাকা দেই, ধুনু ধুনু, ভালেই যাবা, চিন্তা নাই। এক্সিডেণ্ট হোৱা এতিয়া আমাৰ ঘৰতে থাকে, হয়নে? দেহা মনো তুমি কওঁ ৰেস্কিউ কৰা। এতিয়া তাৰ অকণমান খৰিকেইটা পতাকেইটাত অলপ পানীয়ে খাইছিলে, ভাল হৈছে আৰু। আমাৰ সেইটো দেহা মনো তোমাৰ নিচিনা এটা আহিছে, তোমাৰ নিচিনা এক্সিডেণ্ট হোৱা কুকুৰ এটা অনা হৈছে।